Hello everyone, কি খবর নমস্কার সকলোকে আৰু ভিডিওটো ক্লিক কৰাৰ বাবে ধন্যবাদ আৰু থাম্বনেল চাই আপোনালোকে অনুমান কৰিব পাৰিছেনে যিহেতু বহিৰাজ্যত থাকো ইয়াৰ ধুনিয়া ধুনিয়া ঠাইবোৰ দেখুৱাই থাকিম আৰু মোৰ চেনেলটোত যদি প্ৰথমবাৰ চাইছে তেতিয়া সাবস্ক্রাইব কৰিবচোন আৰু কৰ পৰা চাইছে কমেন্ট কৰি জনাব এতিয়া বলো ভিডিওটো আৰম্ভ কৰো তেলেংগানাৰ ভুৱনগিৰি জিলাত অৱস্থিত স্বর্ণগিৰি মন্দিৰ হৈছে ভগৱান ভেংকটেশ্বৰৰ প্ৰতি উৎসৰ্গিত হিন্দু মন্দিৰ পাহাৰৰ শিখৰত অৱস্থিত এই মন্দিৰটো দক্ষিণ ভাৰতৰ অন্যতম বৃহৎ আৰু সুন্দৰ বালাজী মন্দিৰ বুলি কোৱা হয় বিশ্বত আৰু সাংস্কৃতিক ঐতিহ্যৰ প্ৰতীক হায়দৰাবাদৰ পৰা প্ৰায় 50 কিলোমিটাৰ দূৰত্বত অৱস্থিত মণিপাল্লী পাহাৰত অৱস্থিত আৰু যিসকল প্ৰৱাসী অসমীয়া হায়দৰাবাদত আছে এবাৰ দৰ্শন কৰিবলৈ আহিব এই মন্দিৰটো কেৱল এক দৃশ্যপটৰ আশ্ৰয়স্থল নহয় দক্ষিণ ভাৰতৰ অন্যতম বৃহৎ আৰু ধুনীয়া বালাজী মন্দিৰ যিয়েই ভক্ত আৰু পৰ্যটকক একেদৰেই ইয়াৰ পবিত্ৰ ভূমিলৈ আকৰ্ষণ কৰে মণিপাল্লী পৰিয়ালে নিৰ্মাণ কৰা এই মন্দিৰটো 2024 চনত পবিত্ৰ কৰা হয় স্থাপত্য নিৰ্মিত এই মন্দিৰটোৰ চাৰিওফালে 4টা গেটৱে টাৱাৰ আছে এই মন্দিৰটোৰ মূল দেৱতা হৈছে 12 ফুট উচ্চতাৰ ভগৱান ভেংকটেশ্বৰ প্ৰতিমূৰ্তি যিটো তেলেংগানাৰ ভিতৰতে সৰ্ববৃহৎ বুলি কোৱা হয় সকলো ভক্তৰ বাবে মুকলি এই মন্দিৰটো এক জনপ্ৰিয় তীৰ্থস্থান মন্দিৰটো ভালদৰে ৰক্ষণাবেক্ষণ কৰা হৈছে আৰু ইয়াতে তীৰ্থযাত্ৰীসকলৰ বাবে থকাৰ ব্যৱস্থা খাদ্য যাতায়াতৰ ব্যৱস্থা আদি বিভিন্ন ধৰণৰ সুবিধা আছে হিন্দু শাস্ত্ৰমতে বিষ্ণুৱে নিজৰ ভক্তৰ প্ৰতি থকা প্ৰেমৰ বাবে ভেংকটেশ্বৰ ৰূপ অৱতাৰ লৈ এই কলিযুগত মানৱতাৰ পৰিত্ৰাণ আৰু উত্থানৰ বাবে আৱিৰ্ভাৱ হৈছিল এই যুগত ইয়াক বিষ্ণুৰ পৰম ৰূপ বুলি গণ্য কৰা হয় ভেংকটেশ্বৰ স্বামী মন্দিৰক কলিযুগ বৈকুণ্ঠৰ বুলিও কোৱা হয় তেওঁৰ গাৰ ৰং কলা আৰু 4খন হাত ওপৰৰ হাত দুখনত তেওঁৰ হাতত আছে শক্তিৰ প্ৰতীক আৰু শংখৰ নৰক অস্তিত্বৰ প্ৰতীক তলৰ হাত দুখন তললৈ মেলি তেওঁ ভক্তসকলক বিশ্বাস ৰাখক আৰু সুৰক্ষাৰ বাবে তেওঁৰ ওচৰত আত্মসমৰ্পণ কৰিবলৈ কয় আৰু মন্দিৰভাগ এতিয়াও সম্পূৰ্ণ হৈ উঠা